আজি বিজয়া দশমী। বৈদিক রীতি নীতিরে দশমী পূজা সমাপন। এনআরডি গ্রুপর পূজাথলীতো দশমী পূজা পালন। রানীর পাটগাঁওস্থিত পূজাথলীত উখল মাখল পরিবেশ, ঢাক ঢোলর শব্দত মুখরিত সৌদি, ষষ্ঠীত প্রতিষ্ঠা করা মা দুর্গার প্রতিমাক দশমীত বিসর্জন দিয়া হয়। কিন্তু এনআরডি গ্রুপর এই পূজা ভাগর প্রতিমা বিসর্জন দিয়া নহয়, কারণ এয়া স্থায়ী দুর্গা প্রতিমা। ইয়াত নিতো আরাধনা করা হয় দুর্গতী নাশিনী। কিন্তু পূজার দিনকেইটার পরিবেশেই হয়ে পড়ে সুকিয়া। ষষ্ঠীর দিনটোর পৰা নবমীলৈকে নিরন্তর পূজা অর্চনা করার পিছত পুয়ার ভাগত সম্পন্ন হয় দশমী পূজা। পুরোহিতর সৈতে দশমী পূজাত অংশ ললে এনআরডি গ্রুপর অধ্যক্ষ তথা এনবি নিউজের CMD নৃপেন দাস আর সঞ্চালিকা মন্তি দাসে। সম্পূর্ণ আধ্যাত্মিক আর বৈদিক রীতি নীতিরে সম্পন্ন হয় এই পূজা ভাগি। দশমী পূজা ভাগ শেষ হল, এটা আমার অপরাজিতা পূজা আরম্ভ হব। এইবার একচুয়ালি দুর্গা পূজা তিনিদিনীয়াকৈ হৈছে। আমি যোৱাকালি অষ্টমী আৰু নৱমী পূজা সমাপন কৰিছিলোঁ খুব ভালকৈ। খুব আধ্যাত্মিকভাৱে আমি ইয়াত পূজা ভাগ কৰোঁ। আজি দশমী পূজাই মাত্ৰ অলপ আগতে শেষ কৰিলোঁ আৰু অপৰাজিতা পূজাত বহিছোঁ। একচুৱেলি আমাৰ মা আমাৰ ইয়াৰ পৰা বিদায় দিয়া নহয়, আমাৰ এইটো স্থায়ী মন্দিৰ। আমি সদায় মাক ইয়াত পূজা কৰোঁ ৰাতিপুৱা গধূলি। তথাপিও বিধিগতভাৱে মানে পণ্ডিতে কৈছে অলপ আগত যে আমি তোমাক বিদায় দিয়া নাই, আমি আমাৰ মাজতে ৰাখিছোঁ। তথাপিও দশমী পূজা ভাগ আমি কৰিছোঁ আৰু খুব ভালকৈ হৈ গ'ল। আমাৰ মাৰ আশীৰ্বাদত, নাৰায়ণ প্ৰভুৰ ইচ্ছাত আমি খুব ধুনীয়াকৈ পূজা ভাগ কৰিলোঁ। সকলোৰে মংগল কামনা কৰিছোঁ, যাতে আমাৰ লগত জড়িত চিনাকি অচিনাকি যিমান মানুহ আছে সকলোৰে ভাল হয়, সকলোৱে দুখ দুৰ্গতিবিলাক নাশ কৰে, মায়ে বেমাৰ আজাৰ নহয় আৰু সুস্বাস্থ্যভাৱে ৰাখে চবকে, আৰু মোকো যাতে সুস্বাস্থ্যৱান কৰি ৰাখে। মাক তাকে আশীৰ্বাদ বিচাৰিছোঁ মাৰ ওচৰত, যাতে মই অহা দিনবিলাকত ভালকৈ কাম কাজ কৰি যাব পাৰোঁ। এনবি নিউজৰ CMD নৃপেন দাসে অসমবাসীলৈ দশমীৰ শুভেচ্ছা জনোৱাৰ লগতে দেৱী মাৰ আশীৰ্বাদ বিচাৰে যাতে অনাগত দিনত ভাল কামবোৰ কৰি যাব পাৰে। এনবি নিউজে যোৱা তিনিদিন ধৰি গোটেই অসম, উত্তৰ পূৰ্বাঞ্চল তথা দিল্লী, বম্বে, কলকাতাৰ পূজাবোৰ দেখুৱাইছিল। ৰাতি আমি 1 বজালৈকে লাইভ দেখুৱাইছিলোঁ কালি, আজিও আমি তেনেকৈ 1 বজালৈকে দেখুৱাম। এনবি নিউজ উপভোগ কৰক আপোনালোকে, আমি সকলো প্লেটফৰ্মতে আছোঁ। আমাক আশীৰ্বাদ কৰক যাতে আমি সদায় আপোনালোকৰ ৰাইজৰ লগত থাকিব পাৰোঁ। ৰাইজক মই হিচাপতে দশমী, মা দশমী আৰু আমাৰ দশহৰাৰ মই শুভেচ্ছা জনালোঁ। আৰু আপোনালোকে এনবি নিউজ চাই থাকিলে ভাল পাম। আমাৰ প্ৰায় 100গৰাকী সাংবাদিকে কালি অজস্ৰ কষ্ট কৰিছে ৰাতি, তেওঁলোককো মই স্বাগতে মোৰ কৃতজ্ঞতা জনালোঁ। ভিডিঅ' জাৰ্ণেলিষ্ট প্ৰদীপৰ সহযোগত মাধুৰ্য শইকীয়াৰ ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।